অনুভৱটো খুবেই মই খুবেই সুখী, মোৰ জীৱনৰ সবতকৈ ডাঙৰ মুহূৰ্ত। বহুত দিনীয়া এটা প্ৰচেষ্টা, বহুত দিনীয়া এটা যাত্ৰা। এইটো মোৰ 2 নম্বৰ এটেম্পট আছিলে। প্ৰথমবাৰ মোৰ প্ৰিলিমছো ক্লিয়াৰ হোৱা নাছিল, 2 নম্বৰ এটেম্পটত মই ইমান ডাঙৰ এটা সফলতা পাই পেলাই মই নথৈ আনন্দিত। আজ জীৱনৰ মোৰ সবতকৈ ডাঙৰ দিন। ইয়াত ধন্যবাদ জ্ঞাপন কৰিবলগীয়া বহুত ব্যক্তিয়ে আছে। পোনপ্ৰথমে মাক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম। মোৰ পৰিয়ালবৰ্গ, মোৰ দেউতাৰ আশীৰ্বাদ মই ভাবোঁ যে মোৰ লগত সদায় আছে। তৃতীয়তে মোৰ শিক্ষকসকল, স্কুলীয়া জীৱনৰ পৰা আৰম্ভ কৰি পেলাই হাই ছেকেণ্ডেৰী কলেজীয়া জীৱনৰ পৰা আৰম্ভ কৰি পেলাই শেষতো মোৰ কোচিং চিন্ময় ছাৰহঁত, সত্যজিৎ ছাৰহঁত, মৃদুল মিশ্ৰ ছাৰহঁত, সুহৰি ছাৰহঁত, তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম। আৰু মোৰ বন্ধুবৰ্গসকল, তেওঁলোকে সদায় মোক মটিভেট কৰি ৰাখিছিলে। সদায় সেই বস্তুটো মই মানে চিৰকৃতজ্ঞ আৰু তেওঁলোকৰ কাৰণে। ৱেল উইচাৰ্ছ বহুত আছে মোৰ ভাগৰ, ছ' সেইটো কাৰণে মই চিৰকৃতজ্ঞ। বস্তুটোত ইনস্পায়াৰ হৈছিলোঁ মোৰ দাদাৰ পৰা। তাৰ পৰা মই কিখিনি কিতাপ পঢ়িব লাগে, কি কৰিব লাগে, সেইখিনি বস্তু মই গম পাইছিলোঁ। কোনখিনি কিতাপ পঢ়িব লাগে, কোনখিনি কিতাপ পঢ়িব নালাগে, আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে বা প্ৰেক্টিচ কেনেকৈ কৰিব লাগে, তাত মোৰ শিক্ষকসকলৰ বহুত ডাঙৰ এটা অৰিহণা আছে। ৰেগুলাৰ বেচিছত মই পঢ়িবলৈ চেষ্টা কৰিছিলোঁ। একচুৱেলি সদায় যাতে দৈনিকভাৱে মই নতুন বস্তু এটা জানিব পাৰোঁ বা জনা বস্তুখিনি আৰু অলপ বেছি ধৰক ফাইনেলাইজ কৰিব পাৰোঁ, বেটাৰ কৰিব পাৰোঁ, সেইটো বস্তুটোৱে মই বেছিকৈ কনচেনট্ৰেট কৰিছিলোঁ। ছ' আজি এই গোটেই সফলতাটো পাই পেলাই মই আৰু মানে ক'বলৈ মোৰ ভাষা মানে বহুত বিশেষ একো নাই। কি মূৰত নতুন ইলেক্ট্ৰনিক্স নে? কিনিবলৈতো বহুত বস্তুৱে আছে, পিছে বাজেট হে কম। ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স এটি বঢ়িয়া সুযোগ, লেটেষ্ট টেকনোলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলস আৰু গ্ৰেট অফাৰ। ৰিলায়েন্স ডিজিটেল ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স, নাও লাইভ।